নিৰঞ্জন হাজৰিকাৰ কথাৰে হেনৰি ফুকনৰ আবৃত্তিৰে মই যে এটা নষ্ট ল'ৰা। আকৌ চিঞৰিম তোমাৰ নঙলা মুখত গৈ, মৰত মোৰ গুজ মাতাল হৈ। কি কৰিবা তুমি, গালি পাৰিবা নেকি? এইবাৰ কৈয়ে দিম যে তোমাক আনে শুনাকৈ, চিঞৰি চিঞৰি ৰাস্তা ফালি আহি, আৰে ভাল পাওঁ তোমাক, আই লাভ ইউ। কি কৰিবা তুমি, খেদি পঠাবা নে মই সহিব নোৱাৰা তোমাৰ লাজ নলগাই টিকিংবোৰ কৰি পঠাবা আকৌ, নে দলিয়াই দিবা মোৰ গালৈ তোমাৰ উত্তৰত মই দিয়া চিঠিবোৰ আৰু আৰু মোৰ উপহাৰবোৰ, যিবোৰ আজিলৈকে তোমাৰ চোৱাই নহ'ল। তুমি তুমি হোৱা নেকি মোৰ প্ৰিয়া? নাই নাই, নহবা, নোৱাৰিবা, মই যে এটা নষ্ট ল'ৰা। গোপন ৰাতি মাতাল হৈ লিখা মোৰ সপোনৰ কবিতা তুমিতো নাজানা, নাজানা তুমি মোৰ এলান্ধে ধৰা আশাবোৰৰ কল্পনা, আৰু আৰু নুসুধিবাও কেতিয়াও। সঁচাকৈ সঁচাকৈ মই এটা নষ্ট ল'ৰা। তুমিতো নাজানা কিমান দিন পৰি ৰৈছোঁ বিয়েৰ আৰু হুইস্কিৰ লগত কটা জেউৰাৰে ঢাপত, আৰু আৰু কিমান জেউৰাই দিছোঁ চিগাৰেটৰ ধোঁৱাত মোৰ মাৰ জীয়া সপোনবোৰ কাৰোবাৰ দোকানৰ মুখত। আৰে আৰে মইতো এটা নষ্ট ল'ৰা।